Hey, hola, hola, hola. And not solo. Any problem? আমাক কোনোবাই টার্গেট কৰি থকা যেন লাগিছে ও কিয় কি হলনো সেইদিনাখন পিকুক তেনেদৰে মাৰিলে আজি মই আহি থাকোঁতে গাড়ী এখনে হঠাৎ আগপিনৰ পৰা আহি মই ধৰিবই নোৱাৰিলোঁ জাননে তাৰপিছত তই মোক কোৱা নাই যে ক'ৰবাত দুখ পালি নেকি মই পৰি নগ'লো দেচোন কিন্তু মোক যেন কোনোবাই এটেক কৰাৰ ইণ্টেনশ্যনত আহিছিল এনেকুৱা লাগিল বল ডক্টৰ ওচৰত আহোঁ বল আৰে বাবা একো হোৱা নাই খা মোৰ শপত খা তোৰ শপত খাই কৈছোঁ একো হোৱা নাই কিন্তু কামটো কৰিছে কোনে মই তাকেই ভাবি আছোঁ অ আকৌ কি হ'ল কি চাই আছ তোৰ কিবা এটা হোৱা হ'লে দেখা নাপালোৱেচোন কিন্তু গাড়ী নাম্বাৰটো মনত ৰাখিছোঁ গুৱাহাটী ৰেজিষ্ট্ৰেচন হয় পিছফালে জাম লাগিছে বল নহ'লে গালি খাব লাগিব আৰে বাবা বল না ইমান টেনশ্যন কিয় লৈ আছো কোনোবাই ইণ্টেনশ্যনেলি নকৰিবও পাৰে মইহে ভাবিছোঁ তই আহি মোক ক'ব পৰা নাছিলি তোক ইমান মাৰিলোঁ মই বেয়া পিছোঁ যা তোক মই গাড়ীয়ে খুন্দা মাৰিব ধৰিলে মোক মাৰ খালোঁ মই বেয়া পালি তই থেংক ইউ ক'ত বুজি পাবি কিমান ভাল পাওঁ তোক কি কি ক'লি একো নাই তই কিয় এনেকুৱা কৰি আছ ভাল হৈ গ'ল নহয় এই একো নহয় খাচোন খা এই এইখিনি খাই নমো গোন্ধা এই একো নহয় খা দে খা দে খা দে খাই দে খাই দে কোন আহিলা কৈ এই সময়ত ধৰচোন খুৱাই আছো মই আহি আছো কি বিচাৰি আছো ন ঐ নক কিয়নো তোক কি হেৰাইছে বৰ কৰি নাথাকিবিচোন কিবা এটা হেৰাইছে মোৰ ইহঁতৰ ৰুমত আকৌ তোৰ কি হেৰালো তেজ দিয়াৰ পাছত তাইৰ উৎপাতটো বেছিহে বাঢ়িছে কোনে তেজ দিলে তই নেকি বাৰু অঁ কিয় অঁ সেইকাৰণে একদিনতে খাৰা হৈ ঘূৰি ফুৰিব পাৰিছে কি পালিনো তই মই ঘূৰিব পৰা নাই কি এইটো হয় আৰু কিবা এটা হয় এইফালে আছো কিয় কি পালিনো সেইটো আনা কি হলনো বৰ প্ৰশ্ন কৰি থাকো দেই বচোন এক মিনিট হা এক মিনিট দে মোৰ অলপ মালিচ কৰিছোন নাপি ধৰিব পাৰিবি দে ধৰ হেই আকৌ কি এই ধৰ অ ঐ লাইট অফ কৰিছোন যা কেণ্ডেল অ ৰ ৰ অ কি কৰিব বিচাৰিছ কচোন খাই নেপেলাওঁ দেতো সেইদিনাখন তোৰ কাৰণে কিবা এটা আনিছিলোঁ দৌৰা দৌৰিতে ইয়াতে পৰি থাকিল এইটো চা না কেনেকুৱা লাগিছে এইটো অ ভাল লাগিছে জানো
বা ইমান ধুনীয়া, কি আগতে কোৱা নাই? কিনো কম ভাবি আছিলো আকৌ মই, কি কৰি আছো বে? তহঁতৰ ফিচত লাইট দি আছে মানে মই সেইদিনাখন অনাৰ কাৰণে চাগে তো আনি দিম ন? হ'ব দে, বেছি বেছি কৰিব নালাগে, কাণখন দে। ঐ তই কি চাইছ? ভাগ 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 ভাগ। কি গুচি গ'লে ফেচত কোনে লাইট দিব? হ'ব দে, নালাগে লাইট ফেচত, পাই আছো আমি। আচ্ছা তই জিপাত যে মানে পিন্ধাব ওলাইছ, মা মায়া পিন্ধোৱা পাত খুলি দিলি ন? একো নহয়, এবাৰ এদিন মই পিন্ধা দিয়া পাত পিন্ধিবি, এদিন মায়ে দিয়া পাত পিন্ধিবি। তই দিয়া পাত পিন্ধোতে যদি নদীত উটি যায়? একো নহয় দে, আৰু এপাত আনি দিম। অকে, মোবাইলটো উলিয়া না, উলিয়া না, উলিয়া না মোবাইলটো, বেলেন্স নাই। দেচোন ব্যাটারি চার্জ নাই, দেনা তো গুসাই দিম, দেনা প্লিজ, দেনা দেনা। সেলফি, ওয়া পাউট পাউট। ও প্রেমর নিশা নিশা, ও মদর নিশা নিশা, দুরবিদ নিশা মোর হাঙ্গা দেখ জানা। আরে ইম্পর্টেন্ট মানুষবিলাক কলেজত দেখা নাপালে চিন্তা লাগে না ভাই। ভাই কাইলৈ এক্সকার্সনত যাওয়ার ফাইনাল মিটিংখন আছে, জনাই থলো, নহলে পাছত কবি নহয় আকৌ খবর নিদিলো বুলি। কেইটা বজাত? এগারোটা বজাত। রাত ঘড়ি কপে মোরো হ্যাং মারে, মদরে নিশা এরিবো।